এতিয়া লেকে যেটো এভিডেন্স আহিছে হি এভিডেন্সত দেখা গৈছে যে যথেষ্ট ফাইনান্সিয়াল লিংকেজ আছে আৰু ইয়াত যিখিনি অ্যারেস্ট করা হৈছে মানুহ তেওঁলোকৰ যিখিনি ইলেকট্রনিক ডিভাইস আছে এইখিনি ইলেকট্রনিক ডিভাইসৰ ভিতৰত যথেষ্টখিনি জেহাদী মেটেৰিয়েল আছে আৰু জেহাদী ট্ৰেইনিঙৰো মেটেৰিয়েল আছে এইখিনি এতিয়া ফাৰ্দাৰ ইনভেষ্টিগেশ্যন চলি থকা হৈছে আৰু আৰেষ্টেড যিজন আছে ইয়াত মুস্তাফা তেওঁ এই ভিডিঅ' কেনেকৈ ক'ৰ পৰা পালে আৰু তেওঁ এই ভিডিঅ' কেনেকৈ তেওঁৰ মাদ্ৰাছাত যিখিনি পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকক দেখুৱাই কি কৰিছে কি কৰা নাই সেইটো বিষয়ে তদন্ত চলি আছে এতিয়াও তদন্তৰ প্ৰাৰম্ভিক অৱস্থাহে আছে আৰু তদন্তত বহুতখিনি কৰিবলৈ বাকী আছে আনচাৰুল বাংলাৰ লগত জড়িত থকা এতিয়া যিখিনি যোৱা এক সপ্তাহৰ ভিতৰত আমাৰ 11 জন এৰেষ্ট কৰা হৈছে বেলেগ বেলেগ ঠাইৰ পৰা গোৱালপাৰাৰ পৰা এৰেষ্ট হৈছে এজন 8 জন বৰপেটাৰ পৰা হৈছে 2 জন ইয়াত হৈছে আৰু তেওঁলোকৰ লগত কানেকশ্যন থকা বেলেগ বেলেগ মানুহক আমি মাতি আনি ইনভেষ্টিগেশ্যন কৰি আছোঁ এক্সামিন কৰি আছোঁ আৰু তেওঁলোকৰো যদি তেনেকুৱা এটা লিংক ওলায় তেতিয়া ফাৰ্দাৰ এৰেষ্ট কৰা হ'ব এতিয়া এইখিনি এৰেষ্ট ইতিমধ্যে আমি দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ আৰু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু তেওঁ ইতিমধ্যে ওলাই আহিছে জাগীৰোড আৰক্ষী থানাৰ পৰা যি জেহাদী নেটৱৰ্কৰ বিৰুদ্ধে যি অসম আৰক্ষীৰ অভিযান সেই অভিযানত আচলতে এক যি গোচৰটোৰ যি তদন্ত সেই তদন্ত যি আচলতে কৰিবৰ বাবে আৰক্ষী বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং নিজে আহি জাগীৰোডত উপস্থিত হৈছিলেহি আমি চেষ্টা কৰিম বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ইতিমধ্যে তেওঁক সংবাদ মাধ্যমৰ লগতে কিছু কথা পাতিব আমি পোনপটীয়াকৈ যদি দেখুৱাবলৈ চেষ্টা কৰিম মৰিগাঁও আৰক্ষীয়ে ইয়াত 2 জন মানুহক আৰেষ্ট কৰি থৈছে আৰেষ্ট কৰি তেওঁলোকক ৰিমাণ্ডত লোৱা হৈছিলে আৰু ৰিমাণ্ডত লোৱাৰ পিছত তেওঁলোকক জেৰা কৰিবলৈ আমাৰ অসম আৰক্ষীৰ টীম আমাৰ বিশেষ শাখাৰ টীম আৰু বেলেগ বেলেগ চেণ্ট্ৰেল এজেঞ্চিৰ টীম ইয়াত তেওঁলোকক আহিছে আমি যিটো এতিয়ালৈকে তদন্ত চলিছে সেইটো অগ্ৰগতি লাভ কৰিবলৈ মই আজি ইয়াত আহিছিলোঁ আহি ইয়াত আমাৰ আৰক্ষী টীমৰ লগত কথা পাতিছোঁ এতিয়ালৈকে ইনভেষ্টিগেশ্যনৰ প্ৰগ্ৰেছ ছেটিছফেক্টৰী আৰু এওঁলোকৰ যিখিনি কানেক্টিভিটি আছে ভূপালৰ যিটো আমাৰ কেছ হৈছিলে এ বি টিৰ সেইটো কেছৰ লগত ত্ৰিপুৰাৰ পৰা যিটো এৰেষ্ট হৈছিলে সেইটোৰ লগত তাৰপিছত আমাৰ বৰপেটা জিলাৰ যিখিনি কেছ হৈছে এইখিনিৰ লগত কেনেকৈ কি কি কানেক্টিভিটি আছে এইটো এনালিচিছ কৰা হৈছে আৰু এতিয়ালৈকে যিটো এভিডেন্স আহিছে সেই এভিডেন্সত দেখা গৈছে যে যথেষ্ট ফাইনেন্সিয়েল লিংকেজ আছে আৰু ইয়াত যিখিনি এৰেষ্ট কৰা হৈছে মানুহ তেওঁলোকৰ যিখিনি ইলেকট্ৰনিক ডিভাইচ আছে এইখিনি ইলেকট্ৰনিক ডিভাইচৰ ভিতৰত যথেষ্টখিনি জেহাদী মেটেৰিয়েল আছে আৰু জেহাদী ট্ৰেইনিঙৰো মেটেৰিয়েল আছে এইখিনি এতিয়া ফাৰ্দাৰ ইনভেষ্টিগেশ্যন চলি থকা হৈছে আৰু আৰেষ্টেড যিজন আছে ইয়াত মুস্তাফা তেওঁ এই ভিডিঅ' কেনেকৈ ক'ৰ পৰা পালে আৰু তেওঁ এই ভিডিঅ' কেনেকৈ তেওঁৰ মাদ্ৰাছাত যিখিনি পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকক দেখুৱাই কি কৰিছে কি কৰা নাই সেইটো বিষয়ে তদন্ত চলি আছে এতিয়াও তদন্তৰ প্ৰাৰম্ভিক অৱস্থাহে আছে আৰু তদন্তত বহুতখিনি কৰিবলৈ বাকী আছে যেনেকৈ যি অগ্ৰগতি তদন্ত লাভ কৰিব এইটো আমি আপোনালোকক জনাই থাকিম আনচাৰুল বাংলাৰ লগত জড়িত থকা এতিয়া যিখিনি যোৱা এক সপ্তাহৰ ভিতৰত আমাৰ 11 জন এৰেষ্ট কৰা হৈছে বেলেগ বেলেগ ঠাইৰ পৰা গোৱালপাৰাৰ পৰা এৰেষ্ট হৈছে এজন 8 জন বৰপেটাৰ পৰা হৈছে 2 জন ইয়াত হৈছে আৰু তেওঁলোকৰ লগত কানেকশ্যন থকা বেলেগ বেলেগ মানুহক আমি মাতি আনি ইনভেষ্টিগেশ্যন কৰি আছোঁ এক্সামিন কৰি আছোঁ আৰু তেওঁলোকৰো যদি তেনেকুৱা এটা লিংক ওলায় তেতিয়া ফাৰ্দাৰ এৰেষ্ট কৰা হ'ব এতিয়া এইখিনি এৰেষ্ট আমাৰ যিখিনি চেণ্ট্ৰেল এজেঞ্চি আৰু অসম আৰক্ষীয়ে বেলেগ বেলেগ জেগাত যিখিনি তেনেকুৱা মাদ্ৰাছা আছে য'ত আমি খবৰ পাওঁ যে কিবা ছাস্পিচিয়াছ এক্টিভিটি চলি আছে নে আমাৰ যিখিনি ছাৰ্ভেলেঞ্চ থাকে হিউমেন আৰু টেকনিকেল ছাৰ্ভেলেঞ্চ সেইটোৰ ওপৰত যিখিনি আমাৰ হাতত তথ্য আহি পৰে এইটোৰ ওপৰত আমি চকু দি আছোঁ আৰু য'ত য'ত আমি যেনেকৈ খবৰ পাই আছোঁ তাৰ ওপৰত আমি একশ্যন লৈ আছোঁ অৱশ্যে এটা কথা মই ক'ব লাগিব যে এটা অপাৰেশ্যন কৰিবলৈ হ'লে প্ৰায় 2 মাহ 3 মাহ ছাৰ্ভেলেঞ্চ লাগে আৰু নজৰ ৰাখিব লাগে চ
সো এতিয়া মই ফার্দাৰ কত কত চলি আছে কি চলি আছে কোৱাটো উচিত নহব স্যার আপুনি ভিডিও এটা কথা কৈছে কিছুমান ভিডিও আছে যত মানে কেনেকে অপারেশন করা হয় কেনেকে ট্রেনিং করা হয় জিহাদী গতিবিধি আর তালিবানী গতিবিধি এই বিষয়ে যথেষ্টখানি ইয়াত ভিডিও আছে এইখানে এটা অ্যানালিসিস চলছে এই তদন্ত চলি আছে মই এতিয়া কোৱাটো উচিত নহব কিন্তু আমি গোটেইখিনি তদন্ত কৰি আছোঁ এইটো মুস্তাফাৰ পৰা পোৱা গৈছে আৰু এইখিনি কোন কোন শিশুখিনিক তেওঁ শিক্ষাদান দিছিল এটা আমি তদন্ত চলাই আছোঁ কিন্তু আমি যিখিনি প্ৰাৰম্ভিক অৱস্থাত পাইছোঁ যে তেওঁলোকে যেতিয়া মানে মাদ্ৰাছাত যিখিনি ল'ৰা ছোৱালী আহে তেওঁলোকক হয়তো এই ভিডিঅ'ৰ জৰিয়তে মটিভেট আৰু ইনষ্টিগেট কৰিবলৈ চেষ্টা চলাইছে আৰু ছাৰ দেখা গৈছে নামনি সকলোতে গোটেই জালখন পেলাই দিছে মানে এইটো নহয় যে আপুনি যেনেকৈ ক'ব খুজিছে এইটো মতে তো মানে চবতে এইটো চলি আছে এনেকুৱা নহয় ইমান ইমান নেটৱৰ্ক নাই কিন্তু আমি দৃঢ় প্ৰতিজ্ঞ যে যিমান নেটৱৰ্ক আছে এইখিনি আমি উৎসাহ কৰি দিম